বেঙেনা ফ্ৰাই এই দুটাই ফ্ৰাই কৰি ল'ম। এইটো দীঘল আছে সেইকাৰণে মাজতে কাটি এনেকৈ পিচ পিচ বনাই লৈছোঁ, পাতল পাতল কৰি। দুটাই একে চাইজত এনেকৈ পাতল কৰি কাটি ল'ম। কোমল হৈ আছে, মৰমে লাগে। বহুত হৈ গ'ল, দুটা বেঙেনাৰে ইমানখিনি হৈ গ'ল। এতিয়া ইয়াত দিম মই অকণমান নিমখ আৰু দিম অকণমান পাউডাৰ চেনি। তাৰমানে গোটা চেনি দিলে সহজে গলি নাযাব নহয়। এনেকৈ সানি ল'লোঁ। কাৰণ ইয়াৰ পানীটো ওলাই যাব আৰু বেঙেনাখিনি আৰু মানে কোমল হৈ উঠিব, সেইকাৰণে ইয়াত সানি লৈ ইয়াৰ পানীটো এখন ডাঙৰ চেকনিত মই এনেদৰে থৈ দিছোঁ। পানীটো ওলাই যাব আৰু বেঙেনাখিনি কোমল হৈ উঠিব। খাবলৈ বিৰাট সোৱাদ, বনাই চাবচোন। এইখিনিৰ পানী যাই মিনি মই এতিয়া বেটাৰখিনি বনাই ল'ম। মানে ইয়াৰ লগত কি কি লাগিব সেইখিনি বস্তু মই সামগ্ৰীখিনি, এই 2 চামুচ পিঠাগুড়ি আৰু 2 চামুচ বেচন। ইয়াৰ লগত লাগিব সোৱাদ অনুযায়ী অকণমান নিমখ আৰু হালধি। আৰু ৰেড চিলি অকণমান দি দিলোঁ। নিমখটো এতিয়াহে দিলোঁ। এনেকৈ মিক্স কৰি ল'ম। এইটো চাৰিকোণীয়া হ'ল যে সেইকাৰণে অলপ দিগদাৰ হৈছে, গোল চাইজৰ হ'লে ভাল হ'লে। এতিয়া অলপ অলপকৈ পানী দি মই এইখিনি গুলি ল'ম। একলগত বেছি পানী দিলে পনীয়া হৈ যাব নহয়, সেইকাৰণে কিমানখিনি লাগিব অলপ অলপ দি যাম। এইখিনি হৈ গ'ল ৰেডি। এতিয়া এটা এটা পিচ মই এখন চাফা কাপোৰেৰে এনেকৈ পানীটো টুকি ল'লোঁ। নিমখ পানী যিটো ওলাইছিল, টিচু পেপাৰেদিও পাৰি টুকি দিব। মোৰ হাতত নাই সেইকাৰণে ফটা কাপোৰ এখনেৰে এনেকৈ দিছোঁ। এটা এটা পিচ এনেকৈ বেচনত জুবুৰিয়াই তেলত ভাজিম। অলৰেডি মই তেলখিনি গৰম কৰিয়ে থৈছিলোঁ, বহুত গৰম নহয়, মিডিয়াম চাইজত তেলটো গৰম কৰি এনেকৈ গোটেইখিনি মই ভাজি ল'ম। ভিডিঅ'টো চোৱাৰ আগতে এটা সৰু ৰিকুৱেষ্ট, ভিডিঅ'টো চাই যদি ভাল লাগে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু কমেণ্টত জনাবলৈ নাপাহৰিব। এটা এটা পিচ মই কেৰাহীটোৰ কাৰণে দেখাত যদিও ডাঙৰ যেন লাগিছে, সৰু সেইকাৰণে বেছিকৈ দিব পৰা নাই, এটা এটা পিচহে দিব লগা হৈছে। বনাই চাবচোন, বেলেগ বেলেগ পদ্ধতিত এনেকৈ খালে ভালো লাগে, খায়ো ভাল লাগে, চায়ো ভাল লাগে। অলমষ্ট হ'বৰ হৈছে আৰু
এতিয়া হৈ গ'ল গোটেইখিনি। দেখাত যদি বাৰু কলা দেখিছে কিন্তু কলা হোৱা নাই, অলপ আন্ধাৰ হৈ গ'ল, সেইকাৰণে বহুত ধুনীয়া কুৰকুৰি হয় কিন্তু।